ভাল লাগিছে যথেষ্ট মানুহ হৈছে ইমান মানুহে স্বতঃস্ফূৰ্তভাৱে সহাৰি জনাইছে অতিকৈ আনন্দিত হৈছোঁ আৰু সঁচাকৈ আমাৰ দেশৰ প্ৰধানমন্ত্ৰী আৰু আমাৰ ৰাজ্যৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ বলিষ্ঠ পদক্ষেপত এনেকৈ সম্ভৱ হৈছে আইসকলক পুনৰ শ্ৰদ্ধা আৰু প্ৰণিপাত জনাইছোঁ ধন্যবাদ আপোনালোকে আমি ভাষাৰে নকলেও নিশ্চয় দেখি অনুমান কৰিব পাৰিছে এই কাৰ্যসূচীৰ প্ৰতি ৰাইজৰ সমৰ্থনটো মই বহুত ধন্যবাদ জনাইছোঁ এই ইয়াৰ পঞ্চায়ত সভানেত্ৰী জুনমণি বৰুৱা বাইদেউক ধন্যবাদ জনাইছোঁ তেওঁ সুন্দৰ এটা পৰিৱেশৰ সৃষ্টি কৰিছে ভাৰতবৰ্ষৰ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই অমৃত মাটি সংগ্ৰহৰ কাৰণে যি কাৰ্যসূচী দেহজুৰি ল'বৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিছে তাৰ প্ৰতি ৰাইজৰ সমৰ্থন দেখি আমি অভিভূত হৈছোঁ আৰু শতকোটি প্ৰণাম জনাইছোঁ ৰাইজক এই আগ্ৰহৰ কাৰণে আজি মই বহুত সুখী কিয়নো ইমান আইসকলৰ মই সমৰ্থন পাইছোঁ আৰু এতিয়া আমাৰ জিলা পৰিষদৰ কাৰ্যবাহী বিষয়া ছাৰো আহি পালেহি আমাৰ ফণীদা আহিছে সকলো আমাৰ দলীয় কাৰ্যসূচী আমাক সকলোৱে সমৰ্থন জনাইছে গতিকে মই আজি সকলো ৰাইজক মোৰ ফালৰ পৰা মই সেৱা জনাইছোঁ পঞ্চায়তৰ আইসকলে ইমান স্বতঃস্ফূৰ্তভাৱে ওলাই আহি প্ৰধানমন্ত্ৰীদেৱৰ আৰু মাননীয় মুখ্যমন্ত্ৰীদেৱৰ যি কাৰ্যসূচী হাতত লৈছে সেই কাৰ্যসূচী তেখেতসকলে সফল ৰূপায়ণ কৰাৰ কাৰণে আমি তেখেতসকলক প্ৰণিপাত জনাইছোঁ ধন্যবাদ।